funky. My darling, I love you, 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 I love you. Hey guys, welcome to my vlog, Megha's vlog. তো আজিৰ ভিডিওটো মই vlog নকৈ কুকিং ভিডিও বুলি ক'ব পাৰো কাৰণ মই এটা চিকেনৰ ৰেচিপি শেয়াৰ কৰিম যদি ভাল পাই চাই তো বনাব পাৰে পাপা কিতে মই আনিব দিছো চিকেন আহি পাব আহি পালে আৰামছে বনাম আৰামছে খাম আৰু আজি হয় সানডে তো অলমান স্পেশাল তো होना ही चाहिए ना तो इसलिए আৰু বহুত দিনৰ পৰা মন কৰি আছিল খাব কাৰণে হেনেকে বেলেগ কৰি বনাই মাই সদায় একেই সেম ৰেচিপি বনাই থাকে ফলো কৰে আজ মই বনাউঙ্গি ইউটিউবত সার্চ কৰিছিল চিকেন ৰেচিপি বুলি তো জুনকেটা মানে জুনবিলাক বনাই থাকে মানুহে বিলাক বনাব মন নাছিল তো কিবা এটা ইউনিক কাইন্ড অফ ইউনিক তো নহয় বাট थोड़ा बहुत है तो हेतु মই আজি বনাম চিকেনটোৰ নাম লাহোৰী চিকেন না লাহোৰী গ্ৰীন চিকেন লাহোৰী গগনা লাহোৰী গ্ৰীন চিকেন ৰেচিপি সো ইয়া চাই Guys, you know that आलू के बिना हम लोगों का चिकन इनकम्प्लीट है so yes তাতে আৰু জলকীয়া নিদিও কাৰণ পেষ্টটোত মই আগতে জলকীয়া দি দিছো আৰু মই বেছি মানে জ্বলা নাখাওঁ সিজাৰ কাৰণে অলপমান গৰম পানী এই তো গৰম পানী ঠাণ্ডা পানী অলপ টাইম কভাৰ কৰি ৰাখি থওঁ তো এই পানীখিনি পুৰা শুকাব দিম শুকোৱাৰ পিছতহে আমি ঢালিব খোজো ঢালিম সব পানী শুকাই গৈছে এতিয়া আমি ঢালিম পেষ্টখিনি অলপমান লৰাই দিছোঁ পেষ্টটোত অলপমান পানী দি লৈছোঁ সেইকাৰণে অলপমান পানী হ'ব ইয়াতে কাৰ্ড দৈ ঢালি দিছোঁ দৈ নাজানো পাপাইটো ক'ত পাইছে বাট য়েছ
फेंक लेना चाहिए था भैया, फेंक लेना चाहिए था। अजीब दिखने लगा भाई, विस्क कर लेना था, विस्क। गलती हो गई, टेस्ट तो नहीं आएगा ना। এইটো ঘৰত বনোৱা দৈ গাইজ, ঘৰত বনোৱা দৈ হ'লে টেষ্টটো সেম দিব, বাট অলপমান টেক্সচাৰটো বেলেগ হৈ যাব। সো আৰে यार, সো কিনাটো দিব। अजीब दिख रहा है। एंड लास्टली नमक शमक। पूरी ग्रीन तो নহল, বাট মানে পুদিনাটো লাগিছিল। মই মানে পুদিনাটো নাপালো। পাপা মাৰ্কেটত গৈছিল পুদিনা বিচাৰি, বাট নাপাল কাৰণ সিজন নহয়। এণ্ড আই থিংক মই ইয়াতে অলপমান সুগাৰ দিম, ইমান টেষ্ট ভাল হৈ যায়, মানে কি ক'ম আৰু। বাছ, আৰু লাষ্ট এটা জলকীয়া ফালি দিছোঁ, জাষ্ট এটা জলকীয়া। অলপমান টেষ্ট কৰিম, নিমখ হৈছে নে নাই চাওঁ। গাইজ, মই চুগাৰ আৰু এড কৰি দিছোঁ। মই শ্বুট নকৰিলোঁ, মানে মিঠানেছটো মোক লাগিছিল, তো সেইকাৰণে দি দিলোঁ। আৰু ইমান চিকেন টাইপ নালাগে, আৰু অলপমান বাটাৰ চিকেন টাইপ হ'লে অলপমান ভাল লাগে। আৰু বাটাৰ চিকেনতো অলপমান মিঠা থাকে ন, সেইটো অলপমান লাহে কৰি দিছোঁ জুইটো। তো মাই চিকেন ইজ ৰেডি। অলপমান পানী দিওঁ নেকি, মানে দৈটো বেছি শুকান হৈ থাকে। ৰ'ব, थोड़ा सा पानी, ज़्यादा नहीं। इतना थिक हो गया ग्रेवी। অলপ টেষ্টও কৰি লওঁ গাইজ। টেষ্টটো নহয়, মানে মই আগতেই বনাই টেষ্ট কৰি ল'লোঁ। টেষ্ট মানে এনেই জাষ্ট অলপমান গ্ৰেভিটো টেষ্ট কৰিছোঁ। এতিয়া চিকেন খাই চাওঁ। আলু, লাভ आलू। थोड़ा कच्चा रह गया, আৰু অলপমান টাইম মানে সিজাব দিছিলোঁ, কিন্তু চিকেনটো সিজিছে হা। চিকেন বহুত বঢ়িয়া কৰি সিজিছে। চিকেন बहुत टेस्टी है गाइस, ट्राई करो रेसिपी। देन अगर ट्राई किया तो मुझे बताना जरूर। तो आज के लिए नेक्स्ट वीडियो लग पाम। बाय बाय।